নমস্কাৰ আবেলি সংবাদ ষ্টুডিঅত মৰস্মিতা গোস্বামী আহি আছে সাগৰীয় ঘূৰ্ণী মিধিলি বংগোপসাগৰৰ ঘূৰ্ণী মিধিলিৰ প্ৰভাৱ পৰিছে এতিয়া অসমত নেহৰ বহু ঠাইত প্ৰভাৱ পৰিব মিধিলিৰ এতিয়া ঘূৰ্ণীয়ে যেতিয়া বাংলাদেশৰ উপকূলত আঘাত কৰিব তেতিয়া প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ বেগত বলিব বতাহ দক্ষিণ অসম পূব মেঘালয়ত শুকুৰ আৰু শনিবাৰে বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই উৰিষ্যা পশ্চিমবংগ বাংলাদেশত বতাহ বৰষুণ উৰিষ্যাত 40ৰ পৰা 70 কিলোমিটাৰ গতিবেগত বতাহৰ আগজাননী দিয়া হৈছে বংগোপসাগৰৰ নিম্ন চাপৰ বাবে সৃষ্টি হৈছে সাগৰীয় ঘূৰ্ণী মালদ্বীপে এবাৰ ঘূৰণীয়া সাগৰীয় ঘূৰ্ণীৰ নাম দিছে মিধিলি 20 নৱেম্বৰলৈ তামিলনাডু কেৰালাত বৰষুণৰ সম্ভাৱনা আছে শনিবাৰলৈ মাছমৰীয়া গভীৰ সাগৰলৈ যোৱাত নিষেধাজ্ঞা কৰা হৈছে বতৰ বিজ্ঞান বিভাগৰ তথ্য অনুসৰি অহা 17 নৱেম্বৰৰ নিশা বা 18 নৱেম্বৰৰ পুৱা বাংলাদেশৰ উপকূলত ঘূৰ্ণীবতাহ মিধিলিয়ে আঘাত হানিব এই ধুমুহাৰ কেন্দ্ৰ হৈছে বংগোপসাগৰ পাৰাদ্বীপৰ পৰা 190 কিলোমিটাৰ পূবে দীঘা পশ্চিমবংগৰ পৰা 200 কিলোমিটাৰ দক্ষিণ পূব আৰু খেপুপাৰা বাংলাদেশৰ পৰা 220 কিলোমিটাৰ দক্ষিণ পশ্চিমে উত্তৰ পূব দিশলৈ গতি কৰা এই ঘূৰ্ণীবতাহে বাংলাদেশৰ খেপুপাৰা সমীপৰ উপকূলত আঘাত হানিব মেৰাপানী থানা চৌহদত এক উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হয় ছাত্ৰীক ধৰ্ষণৰ অভিযোগত উত্তপ্ত হৈ পৰিছে থানা ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ দাবীত ঘেৰাও কৰা হৈছে থানা অভিযুক্ত সুন্তি বৰাক গ্ৰেপ্তাৰ দাবী কৰা হৈছে 11 নৱেম্বৰত এজাহাৰ দাখিলৰ পিছতো ব্যৱস্থা নোলোৱাত জীৱিত হৈ পৰিছে ৰাইজ আজি পৰ্যন্ত সুন্তি বৰাক গ্ৰেপ্তাৰ নকৰাত এতিয়া প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছে এইসকল স্থানীয় ৰাইজে মেৰাপানী থানা চৌহদত সৃষ্টি হ'লে উত্তপ্ত পৰিস্থিতি এনেদৰে কিনকিনীয়া বৰষুণৰ মাজতো হাতত ছাতি লৈ পৰিস্থিতি উত্তপ্ত কৰি তুলিছে এগৰাকী ছাত্ৰীক ধৰ্ষণৰ অভিযোগত উত্তপ্ত হৈ পৰিছে থানা চৌহদ ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ দাবী থানা ঘেৰাও কৰিছে এনেদৰে যথেষ্ট সংখ্যক মহিলাই ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ দাবী কৰিছে আৰু সুন্তি বৰা যিগৰাকী অভিযুক্ত সুন্তি বৰাক অতি শীঘ্ৰে গ্ৰেপ্তাৰ দাবী জনাইছে 11 নৱেম্বৰত এজাহাৰ দাখিলৰ পিছতো সুন্তি বৰাৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত ৰাইজ ক্ষোভিত হৈ পৰিছে সুন্তি বৰাক আজি পৰ্যন্ত কিয় গ্ৰেপ্তাৰ কৰা নহ'ল তাৰ উত্তৰ বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছে এয়া শ শ মহিলাই আদি নগৰি যাওঁতে মেৰাপানী থানাই আজি গ্ৰেপ্তাৰ কৰিব পৰা নাই গতিকে আমি তেওঁলোকক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ কাৰণ তেওঁলোকে আজি ছটা দিনে আজি নাকত তেল দি শুই আছে তেওঁক বিচাৰি কেনেদৰে গৈছে তেওঁলোকে আমি নাজানো কিন্তু আমাৰ সুন্তি বৰাক আমাক গ্ৰেপ্তাৰ কৰি দিব লাগে আমাক ন্যায় লাগে আমাৰ মহিলাসকলক ন্যায় লাগে সুন্তি বৰাক গ্ৰেপ্তাৰ কৰক নহ'লে আমি এই আজিয়ে আন্দোলন কৰা নহয় আমি এনেকুৱা ধৰণৰ জঙি আন্দোলন কৰিবলৈ বাধ্য হ'ম যে ইমান দিনে কিয় মানে ধৰ্ষণকাৰীজনক ধৰিব পৰা নাই আমি মহিলাসকল এতিয়াও যে আমি সুৰক্ষিত নহয় আমি মানে গান বাজনা বজাই আমি মহিলাসকল সুৰক্ষিত বুলি আমি চিঞৰি বাখৰি থাকিলেও আমি মানে আমাক এতিয়া প্ৰমাণ কৰি দেখুৱাইছে মহিলাসকল বা শিশুসকল কিশোৰীসকল এতিয়াও যে সুৰক্ষিত নহয় আমি এতিয়া যেনেকৈ আন্দোলন কৰিছোঁ আমি যদি আমাক আৰু এদিনৰ ভিতৰত যদি আমাক সুন্তি বৰাক যদি ধৰি নিদিয়ে নহয় তেতিয়া আমি মানে ইয়াতকৈও আৰু জঙি আন্দোলন কৰিবলৈ আমি আগবাঢ়ি আহিম ৰাখে হৰি মাৰে কোনে এই বাক্যশাৰী যেন মিলি গ'ল গোৱালপাৰাৰ কৃষ্ণাৰ মৌলান্তুবিত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে পথৰ কাষতে গছ কাটি থকাৰ সময়তে এখন এম্বুলেঞ্চ চাইৰেন বজাই তীব্ৰ বেগেৰে আগুৱাই যায় তেনে সময়তে বাহনখনৰ ঠিক সন্মুখতে গছডাল পৰি যায় প্ৰথমবাৰ প্ৰাণ ৰক্ষা পৰিছে এম্বুলেঞ্চত থকা ৰোগীৰ লগতে আত্মীয় চালকৰ একাংশ এম্বুলেঞ্চ চালকৰ এনে কৰ্মৰ বাবে সংঘটিত হৈছে বহু দুৰ্ঘটনা বন কৰ্মীৰ বাধা নামানি আগুৱাই গৈছিল এনেদৰে এম্বুলেঞ্চখন আৰু এই এম্বুলেঞ্চখন আগবাঢ়ি গৈছে কিন্তু যেন এশাৰী বাক্য মিলি গ'ল যে ৰাখে হৰি মাৰে কোনে গোৱালপাৰাৰ কৃষ্ণাই মোলানডুপুৰীৰ দৃশ্য আমি দেখুৱাইছোঁ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে কাষতে গছ কাটি আছিল আৰু সেই সময়ছোৱাতে এখন এম্বুলেঞ্চ চাইৰেন বজাই তীব্ৰভাৱে আগুৱাই গৈছিল আৰু তেনে সময়ছোৱাতে বাহনখনৰ ঠিক সন্মুখতেই গছডাল পৰি যায় আৰু গছডাল পৰি যোৱাৰ পিছতে কিন্তু কথমপিহে এম্বুলেঞ্চত থকা ৰোগীৰ লগতে আত্মীয় চালকৰ জীৱন ৰক্ষা পৰিছে একাংশ এম্বুলেঞ্চ চালকৰ এনে কৰ্মৰ বাবে এতিয়া বহু দুৰ্ঘটনা সংঘটিত হৈ গৈছে বন কৰ্মী বাধা নামানি এম্বুলেঞ্চখন আগুৱাই গৈছিল আৰু আগুৱাই যোৱাৰ সময়ছোৱাতে এনেদৰে এই গছডাল যিহেতু মাজ ৰাস্তাতে এনেদৰে পৰি ৰৈছে অৰ্থাৎ যিহেতু সেই সময়ত গছ কাটি থকা হৈছিল কিন্তু কথমপিহে ৰক্ষা পৰিছে এম্বুলেঞ্চত থকা যাত্ৰা এম্বুলেঞ্চ থকা ৰোগী আৰু এম্বুলেঞ্চ চালক
ফলেনত আছে অরূপনাথ অরূপনাথ এক ভয়ংকর অঘটনৰ পৰা কথমপি ৰোগী আৰু এম্বুলেন্সৰ চালক বাছিলে আমি আপোনাৰ পৰা জানিব বিচাৰিছো গছ কাটি থকা পিছতো এম্বুলেন্স চালকে আসলে কি নিৰীক্ষণা মনা নাছিল কিছু সময় পূৰ্বৰ ঘটনা এয়া কৃষ্ণাৰ মলানডবীৰ ঘটনা সতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাৰণে গছ কাটি থকা সেই কথা সকলোৱে জানে আৰু আজিও তেনেধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণ কাৰণে গছ কাটি আছিল আৰু তেতিয়া আচলতে আৰক্ষী আৰু বন বিভাগৰ বেৰিকেড থাকে দুটা কাষত আচলতে গাড়ীখিনি অহা যোৱা কৰিব নিদিয়ে কিছু সময়ৰ কাৰণে গাছডাল যেতিয়া পৰে তাৰ পৰা আঁতৰাই দিয়ে তাৰপিছতে গাড়ীখিনি অহা যোৱা কৰিব দিয়ে আজিও অনুৰূপ ঘটনা হৈছিলে যে বেৰিকেড আছিলে কিন্তু একাংশ এম্বুলেঞ্চ এনেকুৱা ড্ৰাইভাৰ আছে চালক আছে যিসকলে কাৰো বাধাকে যেন নামানে অকল চাইডেন বজাই পেলাই গুচি যাব বিচাৰে আৰু সেই ঘটনা সংঘটিত হল আৰক্ষী আৰু বন বিভাগৰ বাধা নামানি এই এম্বুলেঞ্চ খন আগুৱাই গৈছিলে আৰু কিছু মিলিমিটাৰ বুলিহে কৈছো মই আপুনি যদি ভিডিঅটো প্ৰত্যক্ষ কৰে তেতিয়া দেখিবলৈ পাব কিছু মিলিমিটাৰৰ কাৰণে এম্বুলেঞ্চৰ লগতে তাতে থকা যাত্ৰীসকলৰ প্ৰাণ ৰক্ষা পৰিছে আৰু কিছু মুহূৰ্তৰ পূৰ্বে এই দৃশ্য এতিয়া আচলতে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে সকলোৱে আৰু তাতে উপস্থিত থকা একাংশ লোকে কিন্তু যি চালকগৰাকীক মাৰধৰ কৰিবৰ কাৰণে আগবাঢ়ি গৈছিলে কিন্তু আৰক্ষীৰ হস্তক্ষেপত পৰিস্থিতি শান্ত হৈছে কিন্তু এগৰাকী চালকৰ কাৰণে আচলতে ৰোগীৰ লগতে ৰোগীৰ যি আত্মীয় আছিলে এই এম্বুলেঞ্চখনত প্ৰথমতেহে প্ৰাণ ৰক্ষা পৰিছে ৰশ্মিতা ঋষক অৰূপ আৰু আচলতে একাংশ চালকৰ মই মতালিৰ বাবে এনেধৰণৰ বহুত দুৰ্ঘটনা পূৰ্বতে সংঘটিত হৈ গৈছে কিন্তু আমি জানিব বিচাৰিছো যে যিহেতু এনেধৰণৰ ঘটনা পূৰ্বতেও সংঘটিত হৈছে গতিকে এইসকল চালকক আচলতে নাকি ৰখোৱা যথেষ্ট প্ৰয়োজনীয়তা আহি পৰিছে আৰক্ষী ঘটনাস্থলীত আছিল বৰ্তমান চালকজনৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰা হৈছে নেকি আৰক্ষীৰ তৰফৰ পৰা আমি যিমান দূৰ খবৰ লাভ কৰিছো ৰশ্মিতা যিহেতু এম্বুলেঞ্চ খনৰ ভিতৰত ৰোগী এগৰাকী আছিলে আৰু ৰোগীগৰাকী গুৱাহাটীলৈ সোনকালে নিব লাগে সেই কথা চালকে কৈ বা আত্মীয় কৈ আছিলে গতিকে সেই গতিকে এম্বুলেঞ্চ খনক যাব দিয়া বুলি আমি খবৰ লাভ কৰিছো কিন্তু ৰোগী জীৱনৰ প্ৰতি লক্ষ্য ৰাখি আচলতে এই এম্বুলেঞ্চ খনক যাবলৈ দিছে কিন্তু যিহেতু নাম্বাৰ ৰাখি থৈছে হয়তো আৰক্ষীয়ে তাৰপিছত আচলতে পৰৱৰ্তী পদক্ষেপ কি ধৰণৰ গ্ৰহণ কৰে আৰক্ষীয়ে সেয়া পৰৱৰ্তী সময়ত জনাবলৈ সক্ষম হ'ম কিন্তু যি খবৰ লাভ কৰিছো ৰোগী থকাৰ কাৰণে এম্বুলেঞ্চ খনক তাৰ পৰা যাবলৈ দিছে আৰু ৰাখে হৰি মাৰে কোনে যিটো কথা ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু কিছু মিলিমিটাৰৰ কাৰণে আচলতে সেই বাক্যহাৰী আজি পৃথকত ইয়াতে মিলি গৈছে কৃষ্ণাইত আৰু কথমপি মই বাৰম্বাৰ কম যে কথমপিহে প্ৰাণ ৰক্ষা পৰিছে ৰোগীৰ লগতে আত্মীয় যিসকল একাংশ চালকৰ মই মতালিৰ বাবে এনেধৰণৰ দুৰ্ঘটনা পূৰ্বতে সংঘটিত হৈ আহিছে কিন্তু ভিতৰত ৰোগী আছিল বাবেহে এই চালকজনক যাবলৈ দিয়া হ'ল কিন্তু আমি বিচাৰোঁ যে এনেধৰণৰ চালকৰ বিৰুদ্ধে দৃষ্টান্তমূলক শাস্তি গ্ৰহণ কৰা হওক কোনো চালকে যাতে এনেদৰে ৰোগীক লৈ হেতালি নেখেলে আমি দৃশ্য পুনৰবাৰ দেখুৱাইছোঁ যে কিছু মাত্ৰ কিছু ছেকেণ্ডৰ ব্যৱধানৰ ফলত এই গাড়ীখনত থকা বা এই এম্বুলেঞ্চখনত থকা চালক লগতে ৰোগী আৰু ৰোগীৰ আত্মীয় যিহেতু 4-5 লোক আছিল আৰু তেওঁ কোনো ধৰণৰ নিৰ্দেশনা মনা নাছিল তাত বাৰম্বাৰ কোৱা হৈছে যে আগত গছ কাটি আছে তাত আৰক্ষীৰ যি বেৰিকেড আছিল সেই বেৰিকেডো ভাঙি এনেদৰে আগবাঢ়ি আহিছিল এম্বুলেঞ্চখনৰ চালকজন এম্বুলেঞ্চৰ একাংশ চালকৰ এনেধৰণৰ কৰ্মকাণ্ডৰ বাবে বহু ঘটনা সংঘটিত হৈছে বনকৰ্মীয়ে বাধা দিছিল কিন্তু বনকৰ্মীৰ বাধাও নামানি এম্বুলেঞ্চখন আগুৱাই গৈছিল আৰু এনেদৰে কথম পিহে এম্বুলেঞ্চখনৰ ভিতৰত থকা ৰোগী চালকৰ আৰু আত্মীয়ৰ প্ৰাণ ৰক্ষা পৰিছে কৃষ্ণাই মুলানডুবিৰ এই ঘটনা আগন্তুক 12 ঘণ্টাত অসম তথা উত্তৰ পূবত সামুদ্ৰিক ধুমুহাৰ প্ৰভাৱৰ আশংকা কৰা হৈছে পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত থকা সাগৰীয় নিম্নচাপৰ বাবে সামুদ্ৰিক ধুমুহাৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে যোৱা 6 ঘণ্টাত 15 কিলোমিটাৰ গতিবেগেৰে বৃহস্পতিবাৰে বিয়লি 5:30 বজাত পাৰাদ্বীপৰ পৰা 210 কিলোমিটাৰ দক্ষিণ পশ্চিমত দীঘাৰ পৰা 330 কিলোমিটাৰ আৰু বাংলাদেশৰ খেপোপাৰাৰ পৰা 450 কিলোমিটাৰ দক্ষিণ পশ্চিমত অৱস্থান কৰি আছে সামুদ্ৰিক ধুমুহাই শনিবাৰে পুৱাৰ ভাগত 60-70 কিলোমিটাৰ গতিবেগত বাংলাদেশৰ খেপোপাৰা আৰু মংগোলাৰ উপকূলীয় অঞ্চল পাৰ হোৱাৰ সম্ভাৱনা আছে ৰাজ্যত শুকান বতৰ চলি থকাৰ সময়ছোৱাতেই বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ বে অফ বেংগল সাগৰ পৃষ্ঠত উৎপত্তি হোৱা 60-70 কিলোমিটাৰ গতিবেগৰ ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত বৰষুণৰ সম্ভাৱনা আছে আজি আৰু অহা কাইলৈ ৰাজ্যৰ বিভিন্ন স্থানত হালধীয়া ৰঙৰ এলাৰ্ট জাৰি বৰঝাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আজি আৰু অহা কাইলৈ ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া বৰষুণ হোৱাৰ উপৰিও দক্ষিণ অসমৰ জিলাসমূহৰ কিছু ঠাইত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে ঠিক তেনেদৰে বতৰ বিজ্ঞানীয়ে অসমৰ লগতে মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত হালধীয়া ৰঙৰ এলাৰ্ট জাৰি কৰিছে অহা 19-20 নৱেম্বৰত বতৰ শুকান হ'ব বুলি জানিবলৈ দিছে বতৰ বিজ্ঞান কেন্দ্ৰই আগবঢ়াইছো এখনৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট
বিকট গরমৰ পিছতে ৰাজ্যৰ লগতে মহানগৰীত আজি কিছু শীতৰ প্ৰভাৱ পৰিছে যেহেতু বে অফ বেংগল সাগৰত উৎপত্তি হোৱা 60-70 কিলোমিটাৰ বেগৰ যি ধুমুহা উৎপত্তি হৈছে ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত বৰষুণৰ প্ৰভাৱ আৰু ইতিমধ্যে বৰ্জ্যস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ৰাজ্যৰ কিছু কিছু ঠাইত হালধীয়া ৰঙৰ এলাৰ্ট আৰু উত্তৰ পূৰ্বাঞ্চলৰো ৰাজ্যক এলাৰ্ট কৰা হৈছে হালধীয়া ৰঙৰ এলাৰ্ট জাৰি কৰা হৈছে আৰু মই পুনৰ কৈছোঁ যে বে অফ বেংগলত সাগৰত 60-70 কিলোমিটাৰ গতিবেগৰ ধুমুহাৰ ফলত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত বৰষুণৰ প্ৰভাৱ আৰু অসমৰ বিভিন্ন স্থানত আজি আৰু অহাকালিলৈ মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু দক্ষিণ অসমৰ জিলাসমূহত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে ঠিক তেনেদৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ মেঘালয় মণিপুৰ ত্ৰিপুৰা অৰুণাচল প্ৰদেশ আৰু মিজোৰাম নাগালেণ্ড আদি ৰাজ্যতো বৰষুণৰ সম্ভাৱনা আছে আৰু বৰ্জ্যস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ জনোৱা মতে দুদিন হালধীয়া ৰঙৰ এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যত আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহতো জাৰি কৰা হৈছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল এটা ডাঙৰ প্ৰশ্ন যদি চলে কেনেদৰে চলিব তাত থকা আলফাৰ সদস্যসকলে কেনেদৰে তাক মোকাবিলা কৰিব তেওঁলোকে আৰু ক'লৈ যাব তাৰ কোনো নিশ্চিত উত্তৰ এই মুহূৰ্তত নাই কিন্তু অসমৰ্থিত সূত্ৰৰ পৰা আমাৰ হাতত পৰা তথ্যমতে বাৰ্মিজ সেনাৰ বিৰুদ্ধে আলফা স্বাধীন NACNK তেওঁলোকে এতিয়ালৈকে PDFৰ হৈ বাৰ্মিজ সেনাৰ এগেইনষ্টত যুদ্ধ ঘোষণা কৰা নাই বা তেওঁলোকে সমুখ সমৰত অহা নাই অৰ্থাৎ বাৰ্মিজ সেনাৰ বিৰুদ্ধে তেওঁলোক নাই অৰ্থাৎ ম্যানমাৰৰ সামৰিক শাসন সামৰিক শাসক জুন্তা বাহিনীৰ বিৰুদ্ধাচৰণ কৰা নাই আলফা স্বাধীন আৰু NACNK এনে ক্ষেত্ৰত তেওঁলোকৰ বিৰুদ্ধে অৰ্থাৎ ভাৰতীয় মূলৰ এই বিদ্ৰোহী সংগঠনৰ বিৰুদ্ধে বাৰ্মিজ সেনাই শেহতীয়াকৈ আক্ৰমণ চলাব নে নচলায় সেইটো অনিশ্চিত কিন্তু শেহতীয়াকৈ যিটো ঘটনা শনিবাৰৰ বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই চহৰ চে গাঁও তক সড়কো কা মহতাজ হু মই আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হু কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড আবেলিৰ সংবাদ গুৱাহাটীত NHRC-ৰ পাঁচজনীয়া দল ৰাজ্যৰ সংঘটিত এনকাউণ্টাৰ খতিয়ান ল'ব দলটোৱে DGP আৰু মুখ্য সচিবৰ সৈতে বিশেষ বৈঠক খানাপাৰা ষ্টাফ কলেজত হ'ব বৈঠক এনকাউণ্টাৰক লৈ জবাব দিব লাগিব DGP আৰু মুখ্য সচিবে পুনৰবাৰ জনাইছোঁ যে গুৱাহাটীত NHRC-ৰ পাঁচজনীয়াকৈ দল উপস্থিত হৈছে ৰাজ্যত সংঘটিত হোৱা যি এনকাউণ্টাৰৰ ঘটনা সেইসমূহৰ খতিয়ান ল'ব DGP আৰু মুখ্য সচিবৰ সৈতে বিশেষ বৈঠকত মিলিত হ'ব খানাপাৰা ষ্টাফ কলেজত হ'ব এই বৈঠক এনকাউণ্টাৰক লৈ জবাব দিব লাগিব DGP আৰু মুখ্য সচিবে হ'লে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰিব AUDF-এ মুখ্যমন্ত্ৰী আজমলৰ বিৰুদ্ধে কৰিছিল কটু মন্তব্য আজমল মানে চোৰ আজমল মানে ধৰ্ষণকাৰী মুখ্যমন্ত্ৰীয়ে মন্তব্যৰ বিৰুদ্ধে এতিয়া আদালতলৈ যাব AUDF হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মানহানি গোচৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত AUDF-ৰ গোচৰ পুনৰবাৰ জনাইছোঁ যে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এতিয়া গোচৰ তৰিবলৈ আগবাঢ়িছে AUDF মুখ্যমন্ত্ৰী আজমলৰ বিৰুদ্ধে কৰিছিল কটু মন্তব্য আজমল মানে চোৰ আৰু আজমল মানে ধৰ্ষণকাৰী বুলি মন্তব্য আগবঢ়াইছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ বিৰুদ্ধে এতিয়া আদালতলৈ যোৱাৰ কথা বিবেচনা কৰিছে AUDF-এ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মানহানি গোচৰ তৰিব গুৱাহাটী উচ্চ ন্যায়ালয়ত AUDF-ৰ গোচৰ আমাৰ সুপ্ৰিম কোৰ্টে কি কৈ থৈছিলে যে জাতিৰ বা ধৰ্মৰ বিৰুদ্ধে যদি কোনোবাই বক্তব্য দাঙি ধৰে তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে মানে এনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰিলে গ্ৰেপ্তাৰ কৰিব লাগে কালি মুখ্যমন্ত্ৰীয়ে মুছলমান সমাজখনৰ বিষয়ে যিটো বক্তব্য প্ৰদান কৰিলে সেইটোৰ কাৰণে চৌমতো মুখ্যমন্ত্ৰী আচলতে গ্ৰেপ্তাৰ হ'ব লাগে এতিয়া বদৰুদ্দিন আজমলেও এনেকুৱা কথা ক'লে গ্ৰেপ্তাৰ নহয় আৰু হিমন্ত বিশ্ব শৰ্মা গ্ৰেপ্তাৰ নহয় বাকীবিলাক গ্ৰেপ্তাৰ হৈ যায় সাধাৰণ ফেচবুকত আপুনি কিবা এটা লিখকচোন বাৰু আপোনালোকৰ সাংবাদিক এজনে বা মই ফেচবুকত লিখোঁ লগে লগে আমি গ্ৰেপ্তাৰ হৈ যাওঁ কিন্তু বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব
এই দুটা পার্টিয়ে হিন্দু মুসলমান করে থাকবে পড়ে আর তেওঁলোকৰ এবারও ইমান যদি ভয়ে তেওঁলোকে যদি সঁচাকে বিরোধীলে ভয়ে নাই আকো বদরুদ্দিন আজমলক হিন্দু মুসলমান করবলে কিয় লগাইছে যদি সাহস আছে বদরুদ্দিন আজমলক এবার গ্রেপ্তার করে দেখাই দিও যে না না আমি হিন্দু মুসলমান করবলে নিদো আমি উন্নয়নের পথ খেলিম ইউডিএফর গোচরক লো মন্ত্রী পীয়ূষ হাজরিকার প্রতিক্রিয়া সিএমএ কোয়া আজমল হত কোন কংগ্রেস আর আজমল একে লাভ জেহাদি ডকায়ত সুর সকল আজমলর প্রতি এয়া পীয়ূষ হাজরিকার মন্তব্য মুখ্যমন্ত্রী ডাঙরিয়াটো কইছে আজমল হত কোন যে আজমল এটা প্রতীক বলি কইছে আজমল এটা প্রতীক আজমলর প্রতীকরে অন্য বহুত মানুষ অসমত আছে তেওঁলোক লাভ জেহাদিও আছে তার মধ্যে লাভ জেহাদিও আছে তার মাজত ডকাইটো আছে চোরও আছে এটা দুটা ক'ৰবাত ভাল মানুহ থাকিব পাৰে কিন্তু মুঠৰ ওপৰত আজমল হতত আৰু মাটি দখল কৰা মানুহ আছে আমাৰ যিটো লেণ্ড জেহাদ বুলি কয় লাভ জেহাদ বুলি কয় চোর ডকাইট তাত বেছি আছে এইটো সঁচা মুছলমানক কোৱা নাই আপোনাৰ কেনেকৈ কৈছে এইটো আজমলৰ প্ৰতীকটোত খিলঞ্জীয়া কথাটো ক'ৰ পৰা আহিলে আজমলৰ যিটো প্ৰতীকত খিলঞ্জীয়াটো অহাটো মই অহা বুলি মই নাভাবো কিন্তু আমি আকৌ কৈছোঁ এটা কথা ঠিক যে এই আজমলহঁতে বা এই আজমল যিখিনি যিখিনি লাভ জিহাদি যিখিনি ভূমি জিহাদি আৰু যিখিনিয়ে য'ত চোৰ ডকাইতৰ সংখ্যা অলপ বেছি মই সকলো কোৱা নাই বেছিটো হয় তেওঁলোকক কিন্তু আমি কঠোৰ হাতেৰে দমন কৰিছোঁ ইয়াত খালেকো আছে নেকি খালেকৰ নামটো থাকিব পাৰে নেকি প্ৰতীক প্ৰতীকত আছেতো তেওঁলোকে বাংলাদেশীয় মূলৰ মানুহখিনিৰ মাজতে এইখিনি বেছি বাংলাদেশীয় মূলৰ মানুহখিনিৰ মাজতেই লাভ জিহাদি আছে লেণ্ড জিহাদি আছে চোৰ ডকাইতৰ সংখ্যা অধিক আছে গতিকে তেওঁলোকৰ তেওঁলোক থকাটো সঁচা এইটো ভুল কথা নহয় বিজেপি বিধায়ক দিগন্ত কলিতাৰ প্ৰতিক্ৰিয়া চিএমএ কোৱা আজমল হত কোন কংগ্ৰেছৰ আজমল একেই এনে মন্তব্য আগবঢ়াইছে দিগন্ত কলিতাই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিক্ৰিয়াটো ভালকে লক্ষ্য কৰিব আজমল বুলি ব্যক্তি কোৱা নাই আজমল বুলি সেই বিশেষ জনগোষ্ঠীটোৰ কথা কৈছে যিসকল বংগীয় মুছলমান লোক কৈছে মই এজন আজমলক মই বন্ধ কৰিলে কি হ'ব কংগ্ৰেছতে এনেকুৱা বহুত আজমল আছে সেই আজমলখিনিক কোনে ৰোধ কৰিব মুখ্যমন্ত্ৰীয়ে সেইটোৱে কৈছে আজি লাভ জেহাদ আজমলে কৰা নাই আজমলৰ দৰে সেই অকল ব্যক্তিয়ে কৰা হৈছে তাত কংগ্ৰেছৰো মানুহ সোমাই আছে তাত UDFৰো মানুহ সোমাই আছে আমি UDFক কাউণ্টাৰ কৰোঁ কিন্তু কংগ্ৰেছতটো তাতকৈও বেছি ব্যক্তিসকল আছে আপোনালোকে দেখিছে মিয়া মিউজিয়ামৰ কথা যেতিয়া পাতে বা মাটি আগ্ৰাসনৰ কথা পাতে কোনসকলে মাত দিয়ে এইবিলাকতো কথা আছে মাদ্ৰাছাৰ যেতিয়া আমাৰ মাদ্ৰাছাত যেতিয়া এৰেষ্ট কৰা হৈছিল কাক কোনে কোনে মাতিছিল মিয়া মিউজিয়ামত কোনে মাতিছিল সেইকাৰণে জনাইছোঁ যে ভৱিষ্যতে অসমীয়া জাতিটো জাগৰণ হ'ব হ'ল জাগ্ৰত হ'ব হ'ল যে সেনেকুৱা আজমলৰ যি যি গোষ্ঠী সেই বংগীয় মুছলমানসকলৰ বিৰুদ্ধে অসমীয়া জাতি ওলাই আহিব লাগে আৰু অসমীয়া জাতিক ভাষাক যোনে অপমান কৰিব তেওঁক আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ সেনেকুৱা হাজাৰ আজমল UDFতো আছে কংগ্ৰেছতো আছে কংগ্ৰেছত কোন কোন আছে কংগ্ৰেছতো আপোনালোকে শুনক অসমীয়া বুলি ক'লে এজন বা দুজনে অসমীয়া বিধায়ক আছে বাকীটো আপোনালোকে লিষ্টখন চালেই হ'ল ন কোন কোন আছে বেকগ্ৰাউণ্ডটো চালেই হ'ল 1951 চনৰ ভৱিষ্যতে আচল আজমল UDFতো আছে আচল আজমল কংগ্ৰেছতো আছে নুমলীগড় এখন চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী এক ব্যতিক্ৰমী প্ৰচেষ্টা বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশে মুগ্ধ কৰিব আপোনালোককো নুমলীগড়ৰ বকিয়াল উচ্চ মাধ্যমিক বিদ্যালয়ত পাঠ্যপুথিৰ শিক্ষাৰ লগতে প্ৰেক্টিকেল শিক্ষাৰ ক্ষেত্ৰতো শিক্ষকসকলে আগবঢ়াই নিছে ছাত্ৰ ছাত্ৰীসকলক অটল টিংকৰিং লেবত ছাত্ৰ ছাত্ৰীসকলে উদ্ভাৱন কৰিছে ন ন অত্যাধুনিক যন্ত্ৰ শিক্ষকসকলৰ তত্বাৱধানত প্ৰস্তুত কৰিছে মোবাইল ব্লুটুথৰে চলাব পৰা গাড়ী আন কোনোবাই আকৌ নিৰ্মাণ কৰিছে অটোমেটিক লাইট ৰবট অটোমেটিক বেল ইত্যাদি যাৰ বাবে বিদ্যালয়খনে বিভিন্ন সময়ত ৰাজ্যিক পৰ্যায়ত বুটলি আনিবলৈ সক্ষম হৈছে বহু পুৰস্কাৰ গোলাঘাট জিলাৰ বকিয়াল উচ্চ মাধ্যমিক বিদ্যালয়ৰ যি টিংকাৰিং লেবৰেটৰী আছে সেই লেবৰেটৰীত মই উপস্থিত আছোঁ মই কেমেৰা সহযোগে প্ৰথমে সেই লেবৰেটৰীটোৰ যিসমূহ দৃশ্য সেই দৃশ্য দেখুৱাবলৈ পাম
পোনপ্ৰথমে আমি লেবৰেটৰীটোৰ ভিতৰলৈ সোমাই যাম আৰু সোমাই গৈ আমি প্ৰথমে লেবৰেটৰীটোৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাব পাৰিম। ইয়াৰ এই বিদ্যালয়খনৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ প্ৰচেষ্টাত বিভিন্ন সামগ্ৰী তেওঁলোকে উদ্ভাৱন কৰিছে। ইতিমধ্যেই সেইসমূহ সামগ্ৰী উদ্ভাৱন কৰি তেওঁলোকে ৰাজ্যখনৰ বহু অনুষ্ঠানৰ পৰা তেওঁলোকে আচলতে বিভিন্ন সময়ত পুৰস্কাৰ অৰ্জন কৰিবলৈ সক্ষম হৈছে। কেমেৰা পাৰ্চনক মই প্ৰথমে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে কি কি সামগ্ৰী আৱিষ্কাৰ কৰিছে মই সেই সামগ্ৰীসমূহ প্ৰথমতে কেমেৰা পাৰ্চনক মই দেখুৱাবলৈ অনুৰোধ কৰিম আৰু তাৰ সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰীসকলো আছে মোৰ লগত। মই ছাত্ৰ ছাত্ৰীসকলৰ লগতো কথা পাতিব বিচাৰিম তেওঁলোকে কেনেদৰে কি কি সামগ্ৰীনো তেওঁলোকে উদ্ভাৱন কৰিছে সেই বিষয়ে আমি কথা পাতিব বিচাৰিম। ভাইটি তুমি কি উদ্ভাৱন কৰিছা? এখন মোবাইলৰ ব্লু মোবাইলৰ ব্লুটো যে চলে নেকি? অঁ তুমি যদি চলাই দেখো মই অকণমান হয় নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীসকলে যিসমূহ তেওঁলোকৰ লেবৰেটৰীত যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহে তেওঁলোকে বিভিন্ন ধৰণৰ সামগ্ৰী ইতিমধ্যে উদ্ভাৱন কৰিছে। মোৰ লগত এই লেবৰেটৰীটোৰ পৰিচালক আছে, মই কোনে কোনে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ বস্তু আপোনালোকৰ এই লেবৰেটৰী উদ্ভাৱন হৈছে আৰু কিমান সামগ্ৰী ইতিমধ্যে উদ্ভাৱন হৈছে? আমি যথেষ্ট সামগ্ৰী আমাৰ ল'ৰা ছোৱালীসকলে ছাত্ৰ ছাত্ৰীসকলে বনাবলৈ সক্ষম হৈছে। তেওঁলোকৰ যিখিনি উদ্ভাৱনী মানসিক বিকাশ সেইখিনি আমি কৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াত তেওঁলোকৰ বিভিন্ন আমাৰ যিসমূহ সমস্যা পায় গাঁৱত সেই সমস্যাসমূহ লৈ তেওঁলোকে কিছুমান সমাধান লৈ আমাৰ ওচৰলৈ আহে আৰু সেইখিনি আমি সমাধান কৰিবলৈ চেষ্টা কৰোঁ।